থিংক আজি ফাৰ্ষ্ট টাইম মই এইটো স্পষ্টকে মিডিয়াৰ আগত কৈছোঁ যে মই কংগ্ৰেছত জইন মানে কংগ্ৰেছৰ বাহিৰে মই কোনো পাৰ্টিতে নাযাওঁ লাগিলে ৰাজনীতিয়ে নকৰোঁ মানে কংগ্ৰেছৰ বাহিৰে মই কোনো পাৰ্টিতে নাযাওঁ লাগিলে ৰাজনীতিয়ে নকৰোঁ কংগ্ৰেছৰ দুই নেত্ৰী অংকিতা দত্ত আৰু বিস্মিতা গগৈ এতিয়া দুয়োগৰাকী নেত্ৰীয়ে বিজেপিত যোগদান কৰিব অৱশ্যে বিস্মিতা গগৈয়ে 28 তাৰিখে যোগদান নকৰোঁ বুলি কৈছে কিন্তু ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই কৈছে যে বিস্মিতা গগৈয়ে যোগদান কৰিবই বিস্মিতা গগৈ ডাঙৰীয়া তাৰপিছতে যুৱ কংগ্ৰেছৰ নেত্ৰী যে আছিলে অংকিতা দত্ত আৰুতো আছে কলো বিস্মিতা গগৈ ডাঙৰীয়া তাৰপিছতে যুৱ কংগ্ৰেছৰ নেত্ৰী যে আছিলে অংকিতা দত্ত আৰুতো আছে কলো অৱশ্যে তাৰিখটো তেওঁ পোৱা নাই কিন্তু এইগৰাকী বিস্মিতা গগৈয়ে এটা সময়ত উল্লেখ কৰি থৈছিল যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক তেওঁ ভাল নালাগে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আঁতৰিব লাগে সভাপতি পদৰ পৰা আৰু ভূপেন বৰা থকালৈকে দলটোৰ উন্নতি নহয় বুলি বিস্মিতা গগৈয়ে এটা সময়ত বিস্ফোৰণ ঘটাই থৈ দিছিল আৰু তেওঁ এতিয়া কংগ্ৰেছেৰে বিজেপিলৈ অহা বিষয়টোত কোনো ধৰণৰ আচৰিত হ'বলগীয়া নাই বুলিও একাংশই এতিয়া সদৰি কৰিছে মই বিস্মিতা গগৈক সভাপতি হোৱাৰ পাছত ৰাজীৱ ভৱনতে মই মাতি আনি কৈছিলোঁ যে মই তুমি অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী হোৱাটো বিচাৰোঁ আমি একেলগে কাম কৰোঁ তেতিয়া মোক কৈছিলে যে দাদা মই দুবাৰ বৰ বেয়াকৈ হাৰিলোঁ মোৰ ডিফাৰেঞ্চটো বহুত ডাঙৰ গতিকে মই মানে অলপ হতাশ মোৰ সেনেকৈ মোক কোৱাৰ পাছত তেতিয়া নিজেই হতাশ বহুত তেতিয়া মই কৈছিলোঁ আমিতো চবেই হাৰিছোঁ আমি চবেই আকৌ জিকিব লাগিব তুমি কাম কৰা এনেকৈ মই তেওঁক কৈছিলোঁ কিন্তু তেওঁ ইমান বেছি সক্ৰিয়তা তাৰপিছত লোৱা নাই মই কিন্তু অসম মহিলা কংগ্ৰেছৰ সভানেত্ৰী ল'ব লাগে বুলি তেওঁক কৈছিলোঁ তাৰ বিপৰীতে অংকিতা দত্ত যিগৰাকী অংকিতা দত্তই এটা সময়ত স্পষ্টভাৱে কৈ থৈছিল যে তেওঁ বিজেপিত কেতিয়াও নাযায় আৰু সেইগৰাকী অংকিতা দত্ত এতিয়া বিজেপিলৈ যাব 28 তাৰিখে বৃহৎ যোগদান কাৰ্যসূচীৰ জৰিয়তে অংকিতা দত্তই গেৰুৱা বহন পৰিধান কৰিব যে আপুনি হয়তো 22 নহ'লে 23 ৰাজনীতিৰ দলৰ পৰিৱৰ্তন কৰিব সেইটো মানে ইটছ কমপ্লিটলি ফল্চ বুলি মই ক'ব বিচাৰোঁ আপোনাৰ আগৰ বহু নেতাই কিন্তু এনেকুৱাকেই কৈ গৈছিলে যে মিছা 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 সেইকাৰণে মই মানে এই বিষয়ে মোৰ মন্তব্যই ইমান দিন দিয়া নাছিলোঁ আজি মানে আই থিংক আজি ফাৰ্ষ্ট টাইম মই এইটো স্পষ্টকৈ মিডিয়াৰ আগত কৈছোঁ যে মই কংগ্ৰেছত জইন মানে কংগ্ৰেছৰ বাহিৰে মই কোনো পাৰ্টিতে নাযাওঁ লাগিলে ৰাজনীতিয়ে নকৰোঁ অংকিতা দত্তক আমি এক্সপেল কৰা আছে পাৰ্টিৰ পৰা গতিকে এক্সপেল কৰাৰ পাছত আকৌ কংগ্ৰেছ কেনেকৈ হ'ব আৰু তেওঁ ৰাহুল গান্ধী যাত্ৰা প্ৰতিৰোধ কৰিবৰ কাৰণে বিজেপিৰ লগত মিলি পুলিচ লৈ পেলাই কাম কৰিছে গতিকে আমাৰ বুলি কিয় কৈছে আপোনালোকে বিস্মিতা গগৈটো এতিয়া ক'বলৈ বেয়া আৰু মোৰ নিজৰ ভণ্টিৰ নিচিনা মই ইমান ডিটেইলছত যাব বিচৰা নাই অসমৰ ৰাইজেও জানে সকলোৱে চব কথাই আপোনালোকে জানে কথাতেই কোৱা হয় ৰাজনৈতিক নেতাই যি কয় তাক কেতিয়াও সহজেই বিশ্বাস কৰি ল'ব নালাগে অংকিতা দত্তৰ ক্ষেত্ৰতো একেই কথাই প্ৰযোজ্য নেকি এটা সময়ত তেওঁ বিজেপিত কেতিয়াও নাযাওঁ বুলি কৈ থৈ দিছিল আৰু সেই বিজেপিলৈ এতিয়া তেওঁ যাবলৈ ওলাইছে স্বাভাৱিকতেই এই বিষয়টোৱে আকৌ এবাৰ ৰাজনৈতিক নেতাৰ মুখৰ কথাৰ কিমান গুৰুত্ব থাকে তাক বুজাই দিছে